বনাম প্ৰথমতে তেওঁলোকক আমি লেণ্ডটোৰ যাতে ভৱিষ্যতে লেণ্ড একুইজিশ্যনৰ টকা দাবী নকৰে তাৰ ওপৰত আজি আমি এখন পলিচি বনাইছো যাতে অনাগত দিনত ডিপাৰ্টমেণ্টটোৱে কৰ্ট কেছৰ পৰা ৰক্ষা পৰিব পাৰে দুই হাজাৰ ছাব্বিছ চনৰ হলিডে লিষ্ট আজি কেবিনেটে অনুমোদন জনাই দুহাজাৰ ছিছ চনত গেজেটেড হলিডে পঁয়ত্ৰিছটা থাকিব ৰেষ্ট্ৰিক্টেড হলিডে ঊনচল্লিছটা দিন থাকিব হাফ হলিডে এদিন থাকিব আৰু হলিডেজ আণ্ডাৰ এন আই এক্ট নাইনটিন ডেইজ থাকিব আপোনালোকে জানে যে এন আই এক্টত নটিফাই নকৰিলে বেংক বন্ধ হৈ নাযায় সেইকাৰণে আমাৰ গোটেইখিনিক আমি এটা সজাই দিছো গেজেটেড হলিডে পয়ত্ৰিশ দিন থাকিব ৰেষ্ট্ৰিক্টেড হলিডে ঊনচল্লিশ দিন থাকিব হাফ হলিডে এদিন থাকিব আৰু এই গোটেইকেইটা হলিডেৰ ভিতৰত ঊনৈশটা দিন এন আই এক্টৰ অধীনত হলিডে হ'ব তাৰ উপৰি ছেকেণ্ড এণ্ড ফৰ্থ ছেটাৰডে এইকেইটা হলিডে থাকিব আৰু আমাৰ কেবিনেটে হলিডে লিষ্টখনত অনুমোদন জনাইছে আপোনালোকে নিশ্চয় সেই লিষ্টখন পাই যাব আপোনালোকে বহল প্ৰচাৰ কৰিব পাৰিব প্ৰতি বছৰে আমি মাতৃ পিতৃ বন্দনাৰ তিনিদিন ছুটী সময়ত ঘোষণা কৰো এইবাৰ যাতে এমপ্লয়ীসকলে টিকেট আদি আগতে কাটিব পাৰে বা সুন্দৰ কৰি পৰিকল্পনা কৰিব পাৰে এইবাৰ মাতৃ পিতৃ বন্দনাৰ ডেটকেইটাও আমি ঠিক কৰি দিছো সেইটো হৈছে জুলাই মাহৰ ন দহ এঘাৰ বাৰ নহলে তেইছ চৌব্বিছ পঁচিছ ছাব্বিছ অৰ্থাৎ দুটা দিন আমি দিছো এটা হ'ল ন দহ এঘাৰ বাৰ জুলাই নহলে তেইছ চৌব্বিশ পঁচিছ ছাব্বিছ জুলাই শনিবাৰ ৰবিবাৰ দুটা থাকিব দুটা দিন বন্ধ পাব চাৰিদিন পিতৃ মাতৃৰ লগত কটাবৰ কাৰণে এতিয়াৰ পৰাই তেওঁলোকে প্লেনিং কৰিব পাৰিব টিকট কাটিব পাৰিব সেইকাৰণে এইবাৰ হলিডে লিষ্টতে আমি এই দুটা বন্ধ আমি দেখুৱাই দিছো আমি কেইদিনমান আগতে কৈছিলো যে অনানুষ্ঠানিকভাৱে আমি কেবিনেটত নেলিৰ হত্যাকাণ্ডৰ ওপৰত চলা তিৱাৰী কমিশনৰ বিষয়ে উল্লেখ কৰিছিলো ঊনৈশশ তিৰাশী চনৰ নিৰ্বাচনৰ সময়ত প্ৰি ইলেকশ্যন আৰু পষ্ট ইলেকশ্যন অসমত যিমানকেইটা হিংসাত্মক ঘটনা ঘটিছিল গোটেইকেইটাকে সামৰি ত্ৰিভুবন প্ৰসাদ তিৱাৰী কমিশন নিৰ্মাণ কৰা হৈছিল ত্ৰিভুবন প্ৰসাদ তিৱাৰী কমিশ্যন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই ঊনৈশশ সাতাশী চনত বিধানসভাত দাখিল কৰিছিল কিন্তু তেওঁ উত্থাপন কৰিছিল কিন্তু তাৰ কপি সদনক দিয়া নাছিল আৰু তেওঁ এটা প্ৰতিশ্ৰুতি দিছিলে যে আমি কেইদিনমানৰ ভিতৰতে ৰিপৰ্টটো প্ৰিণ্ট কৰি আমি কপিবোৰ বিধানসভাত দিম কিন্তু সেই প্ৰতিশ্ৰুতি পুৰা নহল আৰু সেইকাৰণে তিৱাৰী কমিশনৰ ৰিপৰ্ট এচেম্বলি বা বিধায়ক লৈছে এইবাৰ হাৰ্ড এণ্ড চফ্ট কপি আমি দুয়োটাই বিধানসভাৰ সদস্যসকলৰ মাজত বিতৰণ কৰিম মুখ্যমন্ত্ৰী প্ৰফুল্ল মহন্তই দি যোৱা প্ৰতিশ্ৰুতি এটা যি কমিটমেণ্ট অব দ্য হাউচ সেইটো পূৰণ কৰিব পৰা যাব আজি কেবিনেটত আমি অনানুষ্ঠানিকভাৱে আৰু এটা বিষয় আলোচনা কৰিছিলোঁ আপোনালোকে জানে যে ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়া ডাঙৰীয়াই ওঠৰ নৱেম্বৰৰ দিনটোত জুবিন গাৰ্গৰ উপজা দিনত ৰাজ্যজুৰি বিজেপিৰ সদস্যসকলক আৰু এ জি পি বি পি এফ ইউ পি পি এল সকলোকে ব্যাপক ৰক্তদানত জড়িত কৰিবলৈ আহ্বান জনাইছে যাতে আমি সকলোৱে ব্লাড ডোনেট কৰিব পাৰোঁ আজি আমি কেবিনেটত সিদ্ধান্ত লৈছোঁ যে চৰকাৰে টেকনিকেল ছাপোৰ্ট দিয়েই তাৰ উপৰিও মন্ত্ৰীসকলে নিজৰ নিজৰ জিলাত তেওঁলোক থাকিব আৰু এই ব্লাড ড'নেশ্যন কেম্পটো সফল কৰাত সহযোগিতা কৰিব আৰু মই যদিও ওঠৰ তাৰিখে ৰাতিপুৱা আহি আহি পাম লণ্ডনৰ পৰা কিন্তু ময়ো নিজে ময়ো ব্লাড ডনেশ্যন কেম্পত সহযোগিতা কৰিম আৰু স্বাস্থ্য বিভাগে বাকী সহায় কৰিব তেৱন্নটা স্থানত তেওঁ তেৱন্ন বৰ্ষ উপলক্ষে তেৱন্নটা স্থানত আমি ব্লাড ডনেশ্যন কেম্প কৰিম স্বাস্থ্য বিভাগে তাত সম্পূৰ্ণৰূপে সহযোগিতা কৰিব আজি আমি কেবিনেটত স্বাস্থ্য বিভাগক সহযোগিতা কৰিবলৈ অনুৰোধ কৰিছো টেকনিকেল পাৰ্টটো ডক্তৰ দিয়া নাৰ্ছ দিয়া ব্লাড লোৱা বাকী মবিলাইজেশ্যন আন দায়িত্ব পলিটিকেল পাৰ্টি থাকিব কিন্তু মবিলাইজেশ্যন অফ ডক্তৰছ এণ্ড নাৰ্ছ সেইখিনি আজি আমি স্বাস্থ্য বিভাগত দায়িত্ব দিছোঁ আপোনালোকৰ যদি কিবা সুধিব বিচাৰে সুধিব পাৰিম